এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই দুপৰীয়াৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল, ৰাংচিনা ভৱনত ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ দুখনকৈ গ্ৰন্থ উন্মোচন কৰে, বোকাজানত অসম যুৱ পৰিষদ আৰু অসম মহিলা পৰিষদৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত। এতিয়া বিতং বাতৰি। ৰাংচিনা ভৱনত ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ দুখনকৈ গ্ৰন্থ উন্মোচন কৰে। যোৱা 8/12/2021 তাৰিখে ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ দুখনকৈ গ্ৰন্থ ৰাংচিনা ভৱনত উন্মোচন কৰা হয়। গ্ৰন্থ দুখন উন্মোচন কৰে অসম সাহিত্য সভাৰ সভাপতি তথা ডিফু চৰকাৰী মহাবিদ্যালয়ৰ প্ৰাক্তন মুৰব্বী অধ্যাপক পদ্মশ্ৰী ৰংগং খৰাঙে। গ্ৰন্থ দুখন হ'ল অসমীয়া বিভাগৰ দ্বাৰা সম্পাদিত অম্বেষা আৰু সহকাৰী অধ্যাপিকা গীতা হানচেপীৰ দ্বাৰা প্ৰকাশিত গ্ৰন্থ কাৰ্বি সাহিত্য সংস্কৃতিৰ অভাৱ। উক্ত গ্ৰন্থ উন্মোচন কাৰ্যত উপস্থিত থাকে ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ ৰামলামডিং, মহাবিদ্যালয়ৰ ৰসায়ন বিভাগৰ অধ্যক্ষ জগত সিং ডাঙৰীয়া তথা ডিফু আঞ্চলিক সম্পাদক জয়সিং টভি। গ্ৰন্থ উন্মোচনত পদ্মশ্ৰী ৰংগং কেৰাঙে কয় যে আজিৰ তাৰিখত গ্ৰন্থবোৰৰ সঠিক মূল্যায়ন নোহোৱাৰ বাবে লিখা আৰু পঢ়া লোকসকলে হতাশাত ভুগিছে, সেয়েহে সঠিক মূল্যায়ন কৰি যুৱ প্ৰজন্মবোৰে আগবাঢ়ি যাব লাগে বুলি কয়। বোকাজানত অসম যুৱ পৰিষদ আৰু অসম মহিলা পৰিষদৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত। কাৰ্বি আংলং জিলাৰ 30 নং বোকাজান পৰিষদীয় সমষ্টিৰ অন্তৰ্গত অসম গণ পৰিষদৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদ আৰু মহিলা পৰিষদৰ কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। আজি বোকাজান প্ৰিয়ংকা লজত অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাত অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি জিতু বৰগোহাঁই, সম্পাদক পল কাশ্যপ তথা অসম মহিলা পৰিষদৰ সভানেত্ৰী বৰদা কলিতা, সম্পাদিকা প্ৰণীতা গগৈ আৰু অসম গণ পৰিষদৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক প্ৰশান্ত বৰা উপস্থিত। উক্ত সভাখন অনুষ্ঠিত কৰা হয়। অসম যুৱ পৰিষদ আৰু অসম মহিলা পৰিষদৰ নেতৃত্বত বোকাজানত যি কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈছিল, উক্ত সভাত অসম গণ পৰিষদৰ দলটোৰ প্ৰতি আকৃষ্ট হৈ আজি প্ৰায় 200 গৰাকী মহিলা অসম গণ পৰিষদৰ দলত যোগদান কৰাৰ লগতে অসম মহিলা পৰিষদৰ এখন আঞ্চলিক সমিতি গঠন কৰে বুলি দলৰ বিষয়ববীয়াসকলে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে। আপোনালোক আহি উপস্থিত হোৱাৰ বাবে আমি অসম গণ পৰিষদে এই বোকাজানত আমি আহিবলগীয়া দিনত আমি অধিক শক্তিশালী কৰাৰ উদ্দেশ্যে আজি সভাখন দিছিলোঁ। অসম যুৱ পৰিষদৰ এখন আজি কাৰ্যনিৰ্বাহক সভা আৰু অসম মহিলা পৰিষদৰ পুনৰ গঠন হৈছে আজি সভাখনত, আৰু অনাগত দিনত আমি ভাবিছোঁ অসম গণ পৰিষদটো আমি অধিক শক্তিশালী কৰি ৰাইজৰ মাজলৈ আমি লৈ যাব পাৰিম। আৰু আমি তেনেদৰে নতুন প্ৰজন্মৰ পৰা যথেষ্ট আমি সহযোগিতা আৰু ভাল আমি সঁহাৰি পাইছোঁ, সেইকাৰণে আমি অতি সুখী হৈছোঁ। আৰু পৰিষদীয় যি নিৰ্বাচন আছে, এই নিৰ্বাচনতো আমি অসম গণ পৰিষদেও এইবাৰ শক্তিশালীভাৱে অংশগ্ৰহণ কৰিম বুলি আমি আশাবাদী। আৰু লগতে আমি কওঁ, বৰ্তমান যিখন মিত্ৰজোঁটৰ চৰকাৰ, এই মিত্ৰজোঁটৰ চৰকাৰৰ বোকাজানৰ যিজন সন্মানীয় আমাৰ MLA মহোদয়, তেখেতে যথেষ্ট ভাল সুন্দৰ কাম কৰিছে আৰু তেখেতৰ লগত আমি তেখেতক জয়যুক্ত কৰিবৰ কাৰণে অসম গণ পৰিষদ সদায় আছোঁ। অসম গণ পৰিষদে আমি ডক্টৰ নুমল মমিন ছাৰৰ লগত সম্পূৰ্ণ সহযোগিতাৰে আমি তেখেতক কাম কৰি আমি মিত্ৰজোঁট হিচাপে আমি কাম কৰি যাম। আৰু অনাগত সময়তো আমি আশাবাদী আমি BJP চৰকাৰখনৰ লগতেই আমি একেলগে কাম কৰি যাম। BJP চৰকাৰৰ যিখিনি কাম কাজ বৰ্তমান আমি অতি সন্তুষ্ট। অসমৰ যেনেদৰে অন্যান্য ঠাইবোৰত মিলিজুলি কাম কৰিছে, আমিও ইয়াত এনেদৰে কাম কৰিবলৈ আমাৰ নতুন প্ৰজন্ম অসম যুৱ পৰিষদ ওলাই আহিছে, অসম মহিলা পৰিষদ ওলাই আহিছে আৰু খুব সোনকালে আমি এখন শক্তিশালীভাৱে এখন আমি সভা ইয়াত বোকাজানত আমি দিম আৰু সকলোৰে সঁহাৰি পোৱাৰ বাবে আমি অতি সুখী। আজি কিমান মহিলা যোগদান কৰিছে? আজি বোকাজানত প্ৰায় 200 মানেই মহিলা যোগদান কৰিছে। আজি যিখন সভা প্ৰায় 200 মহিলা আজি যোগদান কৰিছে। অনাগত দিনত কাৰ্বি আংলং স্বায়ত্ব শাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰাৰ ইংগিত বহন কৰাৰ মানসেৰে অৰ্থাৎ নিজৰ দলটিক আৰু অধিক শক্তিশালী কৰাৰ অৰ্থে আজি এই কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত কৰা হয় বুলি জানিব দিয়ে কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলে। বোকাজানৰ পৰা দিবজ্যোতি বৰগোহাঁইৰ ৰিপৰ্ট।